স্বাগতম জানাইছো, মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ বাতৰি জনাই আছো। তিনিটা পৰ্যায়ত ৰাজ্যত নিৰ্বাচন অনুষ্ঠিত হ'ব 27 মাৰ্চৰ পৰা 6 এপ্ৰিলৰ ভিতৰত। নিৰ্বাচন আয়োগে এই কথা ঘোষণা কৰিলে, 27 মাৰ্চত প্ৰথম পৰ্যায়, 1 এপ্ৰিলত দ্বিতীয় পৰ্যায় আৰু 6 এপ্ৰিলত তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ ৰাজ্যত অনুষ্ঠিত হ'ব। ভোটগণনা 2 মে'ত, নিৰ্বাচনী ফলাফল আহিব 2 মে'ত। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰি আমি আপোনালোকক জনাই আছো যে নিৰ্বাচন আয়োগে জনালে তিনিটা পৰ্যায়ত অসমত নিৰ্বাচনৰ দিন ঘোষণা কৰা হৈছে, 27 মাৰ্চ, 1 এপ্ৰিল, 6 এপ্ৰিল। এই তিনিটা পৰ্যায়ত ৰাজ্যত অনুষ্ঠিত হ'ব বিধানসভা নিৰ্বাচন। ইতিমধ্যে আপোনালোকক জনাইছো যে 27 মাৰ্চত প্ৰথম পৰ্যায়, 1 এপ্ৰিলত দ্বিতীয় আৰু 6 এপ্ৰিলত তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। নিৰ্বাচন আয়োগৰ গুৰুত্বপূৰ্ণ যি সংবাদমেল আছিল তাত ঘোষণা কৰা হ'ল ৰাজ্যৰ ভোটগ্ৰহণৰ দিন। তিনিটা পৰ্যায়ত ৰাজ্যত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব, 27 মাৰ্চত প্ৰথম পৰ্যায়, 1 এপ্ৰিলত দ্বিতীয় আৰু 6 এপ্ৰিলত তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ। তিনিটা পৰ্যায়ত ৰাজ্যত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। আদৰ্শ নিৰ্বাচনী আচৰণ বিধি ইতিমধ্যে ৰাজ্যত বলবৎ হৈছে। এতিয়াৰ পৰা কোনো ধৰণৰ চৰকাৰী ঘোষণা আৰু চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ ঘোষণা কৰিব পৰা নাযাব। আদৰ্শ নিৰ্বাচনী আচৰণ বিধি ৰাজ্যত বলবৎ হৈছে। তিনিটা পৰ্যায়ত ৰাজ্যত ভোটগ্ৰহণ, 27 মাৰ্চ, 1 এপ্ৰিল আৰু 6 এপ্ৰিল, এই তিনিটা পৰ্যায়ত ৰাজ্যত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। নিৰ্বাচন আয়োগে এই কথা ঘোষণা কৰিছে নতুন দিল্লীৰ বিজ্ঞান ভৱনত আয়োজন কৰা সংবাদমেলত। অসমকে ধৰি 5খন ৰাজ্যৰ ভোটগ্ৰহণৰ দিন ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু ৰাজ্যত তিনিটা পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। 27 মাৰ্চত প্ৰথম পৰ্যায়ত 47টা সমষ্টিত ভোটগ্ৰহণ হ'ব। প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে অহা 2 মাৰ্চত অধিসূচনা জাৰি কৰা হ'ব আৰু লগে লগে মনোনয়ন পত্ৰ দাখিলৰ যি প্ৰক্ৰিয়া আছে সেয়া আৰম্ভ হ'ব। মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন হ'ব, দাখিলৰ অন্তিম দিন হ'ব 9 মাৰ্চ আৰু প্ৰত্যাহাৰৰ অন্তিম দিন হ'ব 12 মাৰ্চ। প্ৰথম পৰ্যায়ৰ বাবে অৰ্থাৎ 27 মাৰ্চত যিকেইটা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব, প্ৰথম পৰ্যায়ত ভোটগ্ৰহণ 27 মাৰ্চত অনুষ্ঠিত হ'ব। তাৰ বাবে অধিসূচনা জাৰি কৰা হ'ব 2 মাৰ্চত। মনোনয়ন পত্ৰ দাখিলৰ অন্তিম তাৰিখ হ'ব 9 মাৰ্চ আৰু মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম তাৰিখ 12 মাৰ্চ। দ্বিতীয় পৰ্যায়ৰ বাবে অধিসূচনা জাৰি কৰা হ'ব, অৰ্থাৎ 1 এপ্ৰিলৰ ভোটগ্ৰহণৰ বাবে 5 মাৰ্চত অধিসূচনা জাৰি কৰা হ'ব। মনোনয়ন পত্ৰ দাখিলৰ অন্তিম তাৰিখ হ'ব 12 মাৰ্চ দ্বিতীয় পৰ্যায়ৰ বাবে আৰু প্ৰত্যাহাৰৰ অন্তিম তাৰিখ হ'ব 17 মাৰ্চ। দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে 5 মাৰ্চত অধিসূচনা জাৰি কৰা হ'ব। 1 এপ্ৰিলত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব, 12 মাৰ্চ হ'ব মনোনয়ন পত্ৰ দাখিলৰ অন্তিম তাৰিখ আৰু 17 মাৰ্চ হ'ব প্ৰত্যাহাৰৰ অন্তিম তাৰিখ। দ্বিতীয় পৰ্যায়ত ৰাজ্যৰ 39টা বিধানসভা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু দ্বিতীয় পৰ্যায়ৰ বাবে 17 মাৰ্চত মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম তাৰিখ আৰু ভোটগ্ৰহণ হ'ব 1 এপ্ৰিলত 39টা সমষ্টিৰ বাবে। এই মুহূৰ্তত আমি আপোনালোকক গুৰুত্বপূৰ্ণ বাতৰি দি আছো, পৰ্যায়ক্ৰমে দেখুৱাই আছো কোনকেইটা সমষ্টিত কোন তাৰিখে কি আছে। তৃতীয় পৰ্যায়ত 40টা ভোটগ্ৰহণ সমষ্টিত ৰাজ্যত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। তৃতীয় পৰ্যায়ৰ অধিসূচনা জাৰি কৰা হ'ব, কিছু আমাৰ কাৰিকৰী বিজুতি হৈছে। তৃতীয় পৰ্যায়ৰ যি ভোটগ্ৰহণ আছে সেই মনোনয়ন পত্ৰ দাখিলৰ শেষ সীমা হ'ব 19 মাৰ্চ তৃতীয় পৰ্যায়ৰ বাবে আৰু 20 মাৰ্চত মনোনয়ন পত্ৰ পৰীক্ষা কৰা হ'ব। 22 মাৰ্চত মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম তাৰিখ তৃতীয় পৰ্যায়, অৰ্থাৎ 6 এপ্ৰিলত যিকেইটা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু সম্পূৰ্ণ ৰাজ্যত 40টা সমষ্টিত 6 এপ্ৰিলত তৃতীয় পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব আৰু 5খন ৰাজ্য, অসমকে ধৰি 5খন ৰাজ্যত ভোটগণনাৰ তাৰিখ হ'ব 2 মে'। 2 মে'ত এই কথা স্পষ্ট হ'ব যে ৰাজ্যত পৰৱৰ্তী চৰকাৰ কাৰ হ'ব, কোনে দখল কৰিব দিশপুৰ, ইয়াৰ প্ৰশ্ন উত্তৰ পোৱা যাব 2 মে'ত। আৰু ৰাজ্যত ইতিমধ্যে তিনিটা পৰ্যায়ত ভোটগ্ৰহণৰ দিন ঘোষণা কৰিছে নিৰ্বাচনী আয়োগে। 27 মাৰ্চত প্ৰথম,
এক এপ্রিলত দ্বিতীয় আর ছয় এপ্রিলত তৃতীয় পর্যায়ের ভোট গ্রহণ অনুষ্ঠিত হব রাজ্য। প্রথম পর্যায়ত 47টা সমষ্টির ভোট গ্রহণ হব 27 মার্চত। অধিসূচনা জারি করা হব প্রথম পর্যায়ের 2 মার্চত। মনোনয়ন পত্র দাখিলের অন্তিম তারিখ হব প্রথম পর্যায়ের ভোট গ্রহণের 9 মার্চ। প্রত্যাহারের অন্তিম তারিখ 12 মার্চ। ভোট গ্রহণ 27 মার্চত প্রথম পর্যায়ের। দ্বিতীয় পর্যায়ের ভোট গ্রহণের 39টা সমষ্টিত ভোট গ্রহণ হব দ্বিতীয় পর্যায়ত। অধিসূচনা জারি করা হব দ্বিতীয় পর্যায়ের 5 মার্চত। মনোনয়ন পত্র দাখিলের অন্তিম তারিখ দ্বিতীয় পর্যায়ের ভোট গ্রহণের 12 মার্চ। মনোনয়ন পত্র প্রত্যাহারের অন্তিম তারিখ দ্বিতীয় পর্যায়ের 17 মার্চ। ভোট গ্রহণ হব 1 এপ্রিলত। দ্বিতীয় পর্যায়ের ভোট গ্রহণ 39টা সমষ্টিত রাজ্য। তৃতীয় পর্যায়ত 40টা সমষ্টিত ভোট গ্রহণ অনুষ্ঠিত হব। তৃতীয় পর্যায়ের ভোট গ্রহণ যে নির্বাচন হব 19 মার্চ হব মনোনয়ন পত্র দাখিলের অন্তিম তারিখ, 22 মার্চ মনোনয়ন পত্র প্রত্যাহারের অন্তিম তারিখ আর 20 মার্চত মনোনয়ন পত্র পরীক্ষা করা হব। আর 22 মার্চত মনোনয়ন পত্র প্রত্যাহারের অন্তিম তারিখ হব তৃতীয় পর্যায়ের ভোট গ্রহণের আর এই ভোট গ্রহণ অনুষ্ঠিত হব 6 এপ্রিলত রাজ্যের 40টা বিধানসভা সমষ্টিত। এয়া আমি আপনাদের বর্তমান জানাই আছো যে তিনটা পর্যায়ত রাজ্যের ভোট গ্রহণের সম্পূর্ণ তথ্য আপনাদের জানালো আর সরকার কার হব সেই প্রশ্নের উত্তর পাব 2 মে'ত অসমকে ধরে 5খন রাজ্যের